নৈখন গাভৰু হ'ল। লুকাই সুৰ কৰি কোন কিমান দিন নুথাকিব পাৰে বুকু সুদা কৰি, কোনো থাকিব নোৱাৰে উদং বুকু এখন লৈ চিৰ জীৱনলৈ। ক'ত গ'ল বাৰু মোৰ শৈশৱ, ধূলি বালি, বোকা, মাটি, পানী? ক'ত হেৰাল বাৰু মোৰ অতীত, দৰা কইনা খেলা দিন? মই ৰৈ আছো নে গৈ আছো এই কথা জানিও নাজানো। আচলতে আমাক সময়ে খেদিছে আৰু আমি পলাইছো। মাজৰ সময়ছোৱাত গাভৰু হয় সকলো, আৰু এদিন শুকাই যায় বুকু। শুকাই যোৱা বুকুৰ মাজৰ নদীখনৰ অভিমান দিনক দিনে বাঢ়ি গৈছে। নৈখন গাভৰু হৈছে, পাৰ দুটা নাবান্ধিলে উফন্দি উঠিব পাৰে। মই নৈপৰীয়া মানুহ, নৈৰ ৰহস্য ভালকৈ জানো, জানো নাৰীৰ ৰহস্য। কিমান চিত্ৰ কৰে, ছবি আঁকিছে, হৃদয়ৰ কেনভাছত তাৰ কোনো হিচাপ নাই। পাৰ দুটা নাবান্ধিলেই বিপদ, শুকাই যাব বুকুৰ মাজৰ নদী, যেনি তেনি ল'ব পাৰে বাদ। অভিমান ভাঙিবৰ হ'ল, ফেনে ফুটুকাৰে বাঢ়ি অহা অভিমানী নৈ উফন্দি উঠি সপোন ভাঙিব পাৰে, ভাঙিব পাৰে হৃদয়, হেৰাব পাৰে আপোন পদূলি, আপোন ঘৰ। পাৰ দুটা বান্ধিবৰ হ'ল, নৈখন গাভৰু হ'ল।